মেচ কছাৰী জাতীয় পৰিষদৰ প্ৰাক্তন সাধাৰণ সম্পাদক সুবীৰ মেচক সংগঠনৰ পৰা বিদায় সম্বৰণা। অসমৰ ভূমিপুত্ৰ মেচসকলৰ যুৱ শক্তিৰ সাংগঠনিক ভেটি সুদৃঢ় কৰাৰ উদ্দেশ্যে শিৱসাগৰ জিলাৰ হাৰিপুৰালী মেচ ভৱনত এখন ৰাজহুৱা অনুষ্ঠিত হয়। উক্ত সভাত অসম সংগঠনটোৰ বিষয় বিভাগত উপস্থিত থাকে। উক্ত সভাতে জনগোষ্ঠীটোৰ সাধাৰণ সম্পাদক তথা শিৱসাগৰত অনুষ্ঠিত হোৱা অসম জাতীয় পৰিষদৰ ৰাজনৈতিক অভিৱৰ্তনত কেন্দ্ৰীয় সমিতিৰ যুটীয়া সম্পাদকৰ দায়িত্ব লাভ কৰা সুবীৰ মেচক মেচ কছাৰী জাতীয় পৰিষদৰ বিষয় বিভাগসকলে আনুষ্ঠানিকভাৱে বিদায় জনায়। পাৰ্থপতি বৰুৱাৰ ৰিপৰ্ট। যিখিনি কৰিব লগা থাকে মই সেইখিনি কৰি যাম। যিহেতু আমি ভাবিছোঁ যে এখন যদি আমাৰ অসমীয়া চৰকাৰে আমি আগন্তুক দিনত গঠন কৰিব পাৰোঁ, যিখন চৰকাৰে আমাৰ ক্ষুদ্ৰ ক্ষুদ্ৰ জাতি জনগোষ্ঠীক সম অধিকাৰ সমমৰ্যাদাৰে আগবঢ়াই লৈ যাব আৰু সেইখিনি যদি গুৰুত্ব প্ৰদান কৰি আমি তাত অংশগ্ৰহণ কৰিব পাৰোঁ, নিশ্চয় আমাৰ সমস্যাখিনি সমাধান হ'ব। আজি যিহেতু মোক যি আমাৰ মেচকছাৰী যুৱ পৰিষদে বিদায় অনুষ্ঠান পাতিছিলে, বিদায় অনুষ্ঠান নিজেই যিহেতু মই বহুত জনগোষ্ঠীটোৰ কাৰণে প্ৰায় 12 বছৰ জড়িত হৈ আছিলোঁ জনগোষ্ঠীটোৰ সংগ্ৰামখনত। গতিকে এই সংগ্ৰামখনত কি যিধৰণে পাইছিলোঁ, নিজৰ হিয়া উজাৰি কাম কৰিছিলোঁ জনগোষ্ঠীটোৰ কাৰণে, গতিকে এতিয়া খুবেই মই দুখ অনুভৱ কৰিছোঁ এই আজি বিদায় অনুষ্ঠানত। বিশেষকৈ আৰু যথেষ্টখিনি কাম কৰিবলগীয়া আছিলে জনগোষ্ঠীটোৰ কাৰণে, কিন্তু সেইখিনি আমি যিহেতু ৰাজনৈতিক প্ৰক্ৰিয়াহে সম্ভৱ হয়, গতিকে ৰাজনৈতিক চিন্তাধাৰাৰে যেতিয়ালৈকে আমাৰ সবল নেতৃত্ব নিয়ন্ত্ৰণত অংশগ্ৰহণ কৰিব নোৱাৰিম, গতিকে সেই তেনেধৰণৰ চিন্তাখিনি আগত ৰাখি লগতে অসমীয়া জাতিটোৰ সুৰক্ষিত ভৱিষ্যতৰ লগতে লক্ষ্য ৰাখিহে মই এটা ৰাজনৈতিক চিন্তাধাৰাৰে মই আগবাঢ়ি গৈ অসম জাতীয় পৰিষদত যোগদান কৰিছোঁ।